কাম ট্রেন্সিদাস ভিডিওজোর মরম দ্বিতীয় শ্রেণীর ছাত্ৰ ছাত্ৰী তোমালোকৰ আজি ভিডিঅ হব তোমালোকৰ নতুন কিতাব ঝংঙ্কার তোমাদের অধ্যায় আঠত দিয়া থাকা ক্রিয়াকলাপর ভিতৰত পড়ু অহা শেওয়ালি ফুলৰ মালা আজি আমি পড়ু লোতে ক্রিয়াকলাপ ভিত্তিক প্রশ্ন উত্তর আলোচনা কৰিম করি চেলেল নতুনকে যদি চেনল সাবস্ক্রাইব থৈ দিব নতুন নতুন ভিডিঅ নটিফিকেশন পাই থাকি সাবস্ক্রাইব করা পৰা ধন্যবাদ তোমালোকৰ কিতাপৰ বহুতো পাঠৰ প্ৰশ্ন উত্তৰ ভিডিঅ' মই চেনেলত আছে চোৱা নাই যদি চাই ল'বা আজিৰ ভিডিঅ' শেৱালি ফুলৰ মালা পঢ়ো আহা প্ৰথমতে পঢ়িম পঢ়ি শুনিম তাৰপিছত প্ৰশ্ন উত্তৰ আলোচনা কৰিম পঢ়ো আহা শেৱালি ফুলৰ মালা পেহী একৰ সৈতে পাহি চোতালত বহি আছিল তেনেতে এটা মধুৰ সুবাস তাইৰ নাকত লাগিলহি এয়া কিহৰ সুবাস পেহী তাই সুধিলে এয়া শেৱালি ফুলৰ সুবাস পেহীয়েকে কলে পাহি শেৱালি গছজোপাৰ ওচৰলৈ দৌৰি গল মালা গাঁঠিবলৈ তাই ফুলবোৰ ছিঙিবলৈ বিচাৰিলে পেহীয়েক পেহীয়েকে কলে পাহি ফুলবোৰ নিচিঙিবা পুৱা ফুলবোৰ নিজেই সৰিব তুমি পুৱাই ফুলবোৰ বুটলিবা পিছদিনা ৰাতিপুৱাই পাহীয়ে তলসৰা খেৱালি ফুলবোৰ বুটলিলে তাই ফুলখিনি লৈ পেহীয়েকৰ ওচৰ পালেগৈ পেহীয়েকক তাই মালা গাঁঠি দিবলৈ খাটনি ধৰিলে পেহীয়েকে চুটি চুটিকৈ তিনিডাল মালা গাঁঠিলে এডাল পাহিৰ ডিঙিত পিন্ধাই দিলে দুডাল মালা খাৰুৰ দৰে দুহাতত পিন্ধাই দিলে পাহীয়ে হাতৰ মালাডাল শুঙি চালে তাই উলাহতে ক'লে বা ইমান মধুৰ সুবাস ফুলৰ মালা পিন্ধাৰ আনন্দতে পাহীয়ে নাচিবলৈ ধৰিলে পেহীয়েকে তাইৰ নাচ দেখি গীত জুৰিলে নাহৰ ফুৰে নুশুৱাই তগৰ ফুৰে শুবাব জানো আহা সুবাস মানে অতি সুন্দৰ গোন্ধ আমি সুবাস পাইছিলো পাঠত সুবাস মানে হ'ল অতি সুন্দৰ গোন্ধ মধুৰ মানে হল মধুৰ মানে হ'ল মৌৰ নিচিনা সন্তোষ লগোৱা সোবাব মানে সুবিধা কৰা ঠিক আছে এতিয়া আমি আলোচনা কৰিম লিখোঁ আহা এক নং পাহিয়ে কিহৰ সুৱাস পাইছিল উত্তৰত লিখিবা পাহিয়ে শেৱালি ফুলৰ সুবাস পাইছিল দুই নং প্ৰশ্নত দিয়া হৈছে পাহিয়ে কিয় শেৱালি ফুল ছিঙিব বিচাৰিছিল উত্তৰত লিখিবা পাহিয়ে মালা গাঁঠিবলৈ শেৱালি ফুল ছিঙিব বিচাৰিছিল তিনি নং প্ৰশ্নত চোৱা পেহীয়েকে পাহীক ফুলবোৰ ছিঙিবলৈ কিয় মানা কৰিছিল

উত্তৰত লিখিবা আমাৰ বিদ্যালয়ত লিচু গছ আম গছ কঁঠাল গছ মধুৰীআমৰ গছ আছে ঠিক আছে তোমালোকেও তোমালোকৰ ফালৰ পৰা লিখিবা তোমালোকৰ বিদ্যালয়ত কি কি গছ আছে এতিয়া আমি আলোচনা কৰিম শিয়াল আৰু চাহ এণ্ডাৰত শিয়ালটো জুপোকা মাৰি বহি আছিল বেলি ওলালত সি উঠি তাৰ নিজৰ ছাঁটোলৈ চালে বা সি দেখোন বৰ ওখ পাখ বেচ ডাঙৰ আজি হাতী এটা নাখালে মোৰ ভোকেই নুগুচিব সি হাতী এটা বিচাৰি ওলাল গোটেই ৰাতিপুৱাতো ঘূৰি ফুৰিলে হাতী বা উঠ বা ঘূৰা একো নেপালে দুপৰীয়া হঠাৎ সি তাৰ ছাঁটোলৈ চালে সি চোন তেনেই সুৰো হাতী উঠ পহুৰ সলনি এটা এন্দুৰ খালেই দেখোন তাৰ চলি গলহেতেন ঠিক আছে এতিয়া আমি আলোচনা কৰিম এতিয়া আমাক দিয়া হৈছে পুনৰালোচনা মানে ৰিভিজন দিয়া হৈছে পঢ়া ৰাধিকাহঁতৰ ঘৰ সোণাপুৰত সিহঁতৰ বাৰীখন বতৰৰ বিভিন্ন ফলেৰে ভৰি থাকে গ্ৰীষ্মকালত আম কঁঠাল লিচু জামু আদি ফলবোৰ ডাল ভৰি পকি থাকে শীতকালত পকা পকা কমলাবোৰ লমালমে লাগি থাকে ৰাধিকাই ৰ'দত বহি কমলা খাই বৰ ভাল পায় ভায়েক ৰাজুৰ আকৌ পকা কঁঠাল বৰ প্ৰিয় পুৱাই দেউতাকে পকা কঁঠাল এটা আনি বিৰালিত থলেহি কঁঠাল খাবৰ বাবে ৰাজুৱে তাৰ সমনীয়া ডিপুকো মাতিলে ৰাজুহঁতৰ মাকে দুয়োকে কঁঠালৰ ফুটাবোৰ খাবলৈ দিলে ৰাজুৱে মন কৰিলে ডিপুৱে কঁঠালৰ গুটিবোৰ দূৰলৈ পেলাই দিছে ডিপুৰ কাম দেখি ৰাজু আচৰিত হ'ল সি ডিপুক ক'লে কঁঠাল গুটিবোৰ পেলাই নিদিবা এইবোৰ আমি সিজাই নাইবা পুৰিও খাব পাৰোঁ ই আমাৰ শৰীৰৰ বাবে অতি উপকাৰী তোমালোকেও এবাৰ পঢ়িবা ঠিক আছে মই তোমালোকক পঢ়ি শুনালো এতিয়া ইয়াত প্ৰশ্ন দিয়া হৈছে আমি উত্তৰ আলোচনা কৰিম শুদ্ধ উত্তৰত চিন দিওঁ আহা ক ৰাধিকাহঁতৰ বাৰীখনত শীতকালত কোনবিধ ফল লমা লমে লাগে কোনবিধ লাগে আমি পৰতে পাইছিলো কমলা হয়নে ৰাধিকাহঁতৰ বাৰীত কমলা লমা লমে লাগে ৰাজুৱে পকা কঠাল খাবলৈ কাক মাতিছিল দিপুক মাতিছিল ঠিক আছে তোমালোকে ইয়াত ডাক দি দিবা এতিয়া চোৱা ঊলত পালতকৈ থকা আখৰবোৰ মিলাই অৰ্থপূৰ্ণ শব্দ লিখা ইচ্ছা আমাক এটা উদাহৰণ দিয়া হৈছে হয়নে পশ্চিম নিশ্চয় শুভেচ্ছা সদিচ্ছা ঠিক আছে তোমালোকেও লিখি লবা মই ইয়াত পেঞ্চিল ব্যৱহাৰ কৰিছো ভালকে চাবা বুজি পাবা ঠিক আছে এতিয়া চোৱা ভাবা আৰু বৰষুণৰ সৈতে জড়িত কেইটামান শব্দ লিখা বৰষুণৰ লগত কি কি শব্দ জড়িত হ'ব আমাক এক নঙত ছাতি লাগিব হয়নে যেতিয়া আমি বৰষুণ দিয়া বাহিৰত ওলাওঁ আমাক ছাতি লাগিব ডাৱৰ জাপি বিজুলী ঢেৰেকণী হয়নে তোমালোকেও লিখিবা এতিয়া চোৱা বেছি গৰম লাগিলে তুমি কি কি কৰা লিখা তুমি বেছি গৰম লাগিলে কি কি কৰা উত্তৰত লিখিবা বেছি গৰম লাগিলে মই বুলি লিখিবা তোমাক সোধা হৈছে যিহেতু প্ৰশ্ন গছৰ তলত বহোঁ যদি গছৰ তলত বহা সুবিধা আছে গছৰ তলত বহোঁ নহ'লে ফেনৰ তলত বহোঁ বিচনী ব্যৱহাৰ কৰোঁ বিচনী ব্যৱহাৰ কৰোঁ বুলি কিয় লিখিছোঁ আজিকালি কাৰেণ্ট যোৱাৰ লগে লগে আমাৰ বহুতো সুবিধা আছে হয়নে ত' আমি বিচনী ব্যৱহাৰ কেতিয়াবা কৰোঁ কেতিয়াবা নকৰোঁ সেইকাৰণে বিচনী ব্যৱহাৰ কৰোঁ বা নকৰিবও পাৰোঁ সেইকাৰণে মই বিচনী ব্যৱহাৰ কৰোঁ বুলিহে লিখিছোঁ ঠিক আছে পানী খাই থাকো মানে গৰমৰ দিনত আমি ধেৰ পানী খাব লাগে পানী খাই থাকিব লাগে ঠিক আছে তোমালোকেও নিজে লিখিবলৈ যত্ন কৰিবা মই মোৰ ফালৰ পৰা তোমালোকৰ উত্তৰ এনেকে লিখিব লাগে বুলি মই দেখাই দিছো ঠিক আছে এতিয়া আমি আলোচনা কৰিম তলৰ বাক্যশাৰী সুন্দৰ আখৰেৰে তিনিবাৰ লিখা আমাক ইয়াত কি কৰিবলৈ দিয়া হৈছে তিনিবাৰ লিখিবলৈ দিয়া হৈছে হাতৰ আখৰ লিখিবলৈ দিয়া হৈছে অথবা হেণ্ডৰাইটিং ঠিক আছে কাকো তাচিল নকৰিবা তোমালোকেও লিখিবা ইয়াত ঠিক আছে ধুনীয়াকৈ ধুনীয়াকৈ লিখি ল'বা আশা ৰাখিছোঁ মৰমৰ ছাত্ৰ ছাত্ৰী তোমালোকে আজিৰ ভিডিঅ' বুজি পাইছা বুলি নতুনকৈ আহিছা যদি চেনেল ছাবস্ক্ৰাইব কৰি থৈ দিবা যেতিয়া মই নতুন ভিডিঅ' দিওঁ তেতিয়া তোমালোকেও প্ৰথমতে ন'টিফিকেশ্যন পাবা আমাৰ নতুন ভিডিঅ' হ'ব নতুন ভিডিঅ' হ'ব অধ্যায় ন যাতায়ত আৰু যোগাযোগ পাঠ এক যান বাহন যান বাহনত থকা ক্ৰিয়াকলাপ প্ৰশ্নৰ উত্তৰত আমি আলোচনা কৰিম লগতে পাঠ পৰাও আলোচনা কৰিম আগৰ দৰে আজিৰ কাৰণে ধন্যবাদ আকৌ লগ পাম আমি নতুন ভিডিঅ'ত